হস্তী কন্যা হৰ্ষিতা, হাতীৰ লগত খেল তিনি বছৰীয়া কন্যা শিশুৰ, গোলাঘাট নগৰৰ এৰেঙাপাৰাৰ লোহিত ওৰফে দাদুল বৰা আৰু সঞ্চিতা বৰাৰ তিনি বছৰীয়া কন্যা হৰ্ষিতাই নিজ ঘৰৰে বিনু নামৰ হাতীজনীৰ লগত খেলি থকা দৃশ্য এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। মৰম লগা হৰ্ষিতাই বিনুৰ পিঠিত উঠি কেতিয়াবা মাউত হয়, বিনুৰ লগত বল খেলে, হাতীৰ লগত যেন সকলো কথা পাতে কণমানিজনীয়ে, যেন এই প্ৰকাণ্ড হাতীজনী হৰ্ষিতাৰ বাবে এটি পুতলাহে। অধিক জনাব এই সন্দৰ্ভত আমাৰ গোলাঘাটৰ সাংবাদিক সমীৰণ দিগন্তই। হয়, এগৰাকী তিনিবছৰীয়া কইনা আৰু তাই ইতিমধ্যে যি দুঃসাহসিক তাই চিন্তা চৰ্চা, সেই চিন্তা চৰ্চা দেখিলে আপুনি আচৰিত হ'ব। এটি প্ৰকাণ্ড হাতী আৰু হাতীটোৰ লগত ইতিমধ্যে তাই খেলিবলৈ চেষ্টা কৰে। হৰ্ষিতা, এই নাম হৈছে হৰ্ষিতা আৰু হৰ্ষিতা বয়স হৈছে তিনি বছৰ। তিনিবছৰীয়া হৰ্ষিতাই এই প্ৰকাণ্ড হাতী, তেওঁলোকৰ নিজৰ ঘৰৰে হাতী, হাতীৰ নাম হৈছে, হাতীজনীৰ নাম হৈছে বিনু, আৰু বিনুৰ লগত ইতিমধ্যে হৰ্ষিতাই খেলে। হৰ্ষিতা, অকণমান খেলা বিনুৰ লগত। কি খেলিবা তুমি, কি খেলিবা? এই টিলিঙা বজাবা নি, বজোৱা টিলিঙা, বজোৱা টিলিঙা বজায়। আৰু হৰ্ষিতাৰ মতে এই যি বিনু নামৰ হাতীজনী, হাতীজনী হ'ল হৰ্ষিতাৰ কাৰণে পুতলাস্বৰূপ। সৰু শিশুৰ মনত যি হয়তো হাতীৰ এই যি ভয়াৱহতা, সেই ভয়াৱহতাৰ ছবি তেওঁৰ মনত নাহে। তেওঁ হয়তো ভাবে যে তেওঁৰ খেলৰ এটা পুতলা তেনেকৈ বুলিয়ে হয়তো এই বিনুক ভাবে, আৰু তাৰ কাৰণে হাতীৰ লগত খেলে। এই আমি দেখুৱাইছোঁ যে হাতী বিনুৰ লগত ইতিমধ্যে চেক বিচাৰিছে, আৰু বিনুক কি সুধিছা? বিনু ভাল নে? বিনু তোমাৰ কি হয়? বল এটা আনিব লাগিছিল এতিয়া খেলিবলৈ। মোৰ বলটো আছে নহয়। আছে নি? আৰু বিনুৱে তোমাক কি কৰে? উঠাই দিয়ে। ক'ত উঠাই দিয়ে? পিঠিত উঠাই দিয়ে, মূৰত উঠাই দিয়ে নি? ভাল পোৱা নি খেলি? আৰু কি খেলা এতিয়া বিনুক কি সুধিলা তুমি? বিনুক কি সুধিলা তুমি? গা ধুলে নাই বিনুৱে? বল এইটো দেখিছো, বল খেলিবা বিনুৰ লগত। এতিয়া অকণমান বল খেলিব, বিনুৰ লগত অকণমান বল খেলা, এইটো মোক দিয়া। বিনুৰ লগত বল খেলা, হৰ্ষিতাই বিনুৰ লগত বল খেলিব। আৰু গোলাঘাট এৰেঙাপাৰাৰ দাদুল বৰাৰ কইনা বিনু হৰ্ষিতা, আৰু হৰ্ষিতাৰ বয়স হৈছে মাত্ৰ তিনি বছৰ। আৰু বিনু নামৰ এই হাতীজনীৰ লগত ইতিমধ্যে তাই খেল কৰে, প্ৰতিটো মুহূৰ্তত খেল কৰে। বিভিন্ন ধৰণৰ তেনেকুৱা ইতিমধ্যে খেলৰ যি ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। আমি দেখিছোঁ যে প্ৰতিটো মুহূৰ্তত হৰ্ষিতাই ঘৰত, যেতিয়াই এই বিনু ঘৰত উপস্থিত হয় তেতিয়াই হৰ্ষিতাই বিনুৰ লগত খেলে, আৰু বিনুৱেও খুব ভাল পায় কণমানি এই শিশুটিৰ লগত উমলি। আৰু সেইকাৰণে বিনু ঘৰলৈ আহিলেই হৰ্ষিতাক হয়তো বিনুৱে বিচাৰে, আৰু হৰ্ষিতায়ো প্ৰতিটো মুহূৰ্তত আমি দেখিছোঁ যে বিনুৰ কথাকে কৈ থকা পৰিলক্ষিত হয়, যে বিনু আহিছে, বিনুক মই দেখিছোঁ, আহি আছে, বিনু মোৰ জীয়েক হয়, এনেকুৱা ধৰণৰ কথা ইতিমধ্যে হৰ্ষিতাই কয়। আৰু চাউল হৰ্ষিতাই নিছে বিনুক দিবৰ কাৰণে, চাউল লৈ গৈছে। এনেধৰণে প্ৰতিটো দিনত যিদিনাখনে ঘৰত বিনু উপস্থিত হয় সেইদিনাই হৰ্ষিতাই বিনুৰ লগত খেলে। আৰু বিনুৰ আৰু হৰ্ষিতা দুই লগৰীয়া নিচিনা হৈ গৈছে, দুয়ো যেন এক সমবয়সীয়া খেল খেলে তেনেকুৱা ধৰণৰ হৈ গৈছে। আৰু বিনুৱেও ভাল পায় হৰ্ষিতাই যেতিয়া বিনুৰ সুৰত ধৰি বা টিলিঙা বজাবলৈ যায়, সুৰত ধৰি গবা মাৰি ধৰে, তেতিয়া বিনুৱেও হয়তো সেই যি উপলব্ধি হয়তো নিশ্চয় হয়। আৰু আমি জানো যে হস্তী হৈছে অন্তৰ্যামী, আৰু সেই অন্তৰ্যামী হস্তীৰ লগতে ইতিমধ্যে তিনিবছৰীয়া সেই কইনা শিশুৱে খেলি থাকে, আৰু তাৰেই প্ৰমাণ ইতিমধ্যে আমি দেখুৱাইছোঁ যে অন্তৰ্যামী হস্তীৰ প্ৰকৃতাৰ্থত তেওঁলোকৰ যিখিনি চিন্তা ভাৱনা থাকে সেইখিনিয়ে হয়তো এটা ফুটি উঠিছে যে কণমানি শিশুৰ লগত কেনেকৈ খেলিব লাগে, সেই কথা হয়তো সেই হস্তীয়ে হয়তো সেই কথা উপলব্ধি কৰে, আৰু সেইকাৰণেই খেলিবলৈ চেষ্টা কৰে। অকণমান যদি আকৌ বলটো খেলা বিনুৰ লগত, খেলা বলটো বিনুৰ লগত খেলাগৈ বলটো। বিনুৰ লগত
বল খেলিছে, দৃশ্য আমি দেখুৱাইছোঁ। বিনুৱে আৰু হৰ্ষিতাই ইতিমধ্যে বল খেলিছে, হৰ্ষিতাই বলটো মাৰি দিছে আৰু বিনুৱে বলটো ধৰি লৈছে, আৰু দুয়োটাই এনেদৰে বল খেলা পৰিলক্ষিত হয়। প্ৰতিটো মুহূৰ্ততে হৰ্ষিতাই বিনুৰ লগত এনেদৰে খেলি থাকে আৰু এই দৃশ্য হৈ গ'ল গোলাঘাট এৰেঙাপাৰাৰ দাদুল বৰাৰ ঘৰ, আমি দৃশ্য দেখুৱাইছোঁ। মই অকণমান যদি হাতী আমি বিনুক যদি অকণমান ভিতৰলৈ আনিব পাৰোঁ, মাউত আছে, অকণমান ভিতৰলৈ লৈ আনা। আমি দেখুৱাইছোঁ এই দৃশ্য গোলাঘাট এৰেঙাপাৰৰ পৰা। বিনুৱে বলটো ধৰি লৈছে আৰু হৰ্ষিতাৰ লগত বল খেলিব, এটা সুন্দৰ দৃশ্য, এয়া এটা বিৰল দৃশ্য। আমি দেখুৱাইছোঁ যে কণমানি তিনিবছৰীয়া কইনা হৰ্ষিতা আৰু ঘৰৰে হাতী, গতিকে ভয় সংশয় বোলা বস্তু টোটেলি নাই হৰ্ষিতাৰ। সেইকাৰণে হয়তো তাই সেই ভয়ংকৰ ৰূপৰ হাতীটোৰ ওচৰলৈ যাবলৈ তাই অকণো সংকোচ নকৰে, আৰু এনেদৰে দুয়োটাই খেলি থকা পৰিলক্ষিত হয় ঘৰলৈ অহাৰ লগে লগে। আমি দেখুৱাইছোঁ এই দৃশ্য। কি নাম? হয়, সমীৰণ দিগন্ত ধন্যবাদ জ্ঞাপন কৰিছোঁ।